ভয়ংকৰ বিপদৰ আগজাননী নেপালৰ ভূমিকম্পেও শিক্ষা নিদিলে দুৰ্যোগ ব্যৱস্থাপনা বিভাগক যিকোনো মুহূৰ্ততে তাজপাতৰ দৰে খহিব পাৰে অসমৰ বিশাল বিশাল অট্টালিকা একমাত্ৰ প্ৰাগ নিউজৰ হাতত আহি পৰিছে দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ কেতবোৰ ভয়ংকৰ তথ্য মহানগৰীৰ একাংশ বিদ্যালয় হোটেল বাৰৰ নাই দুৰ্যোগ ব্যৱস্থাপনাৰ NOC shopping mall multi-storied building আনকি চৰকাৰী কাৰ্যালয়ৰো নাই দুৰ্যোগ ব্যৱস্থাপনাৰ ব্যৱস্থা RTI তথ্যত ওলাইছে সেই ভয়ংকৰ তথ্য 30 অক্টোবৰৰ যেটো বোমা বিস্ফোৰণ এই বোমা বিস্ফোৰণতে বিল্ডিংটো কপি উঠিছিল এনেকুৱা এটা ইমানে তাৰ কমজুৰি হৈ আছে গটে সিজিএমটো আজি সিজিএম কোট বিল্ডিংটো আজি মানে আমাৰ ভয়ৰ সংকাত আছে বুলি মই ক'ব বিচাৰো তেনেকুৱাকে বহুতো জৰাজীৰ্ণ বিল্ডিং মানে আমাৰ গুৱাহাটী মহানগৰীত ঝুম খাই আছে গটে এইবিলাকৰ ক্ষেত্ৰত তেওঁলোকে ভাঙিবতো নোৱাৰে মিনিমাম প্ৰটেকশ্যন যেটো ডিজাস্টাৰ মেনেজমেণ্টে ল'ব লাগে বা তাৰ যিখিনি ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাও হয়তো ডিজাস্টাৰ মেনেজমেণ্টে আজিলৈ ল'বলৈ তেওঁলোকে সক্ষম হোৱা নাই নেপালৰ সেই বৰ ভূমিকম্প অসমত হলে কি অৱস্থা হ'ব আপুনি কল্পনা কৰক আমাৰ অসমখন বিশেষকৈ গুৱাহাটীখন ভূমিকম্প প্ৰবল ঠাই মানে সকলোতকৈ বেছি যদি ক্ষতি হয় গুৱাহাটী ক্ষতি হোৱাৰ চান্স এটা আছে এনে স্থলত আজি যদি শ্বপিং মলবিলাকৰ যদি NOC নাথাকে ডিজাস্টাৰ মেনেজমেণ্টৰ বা স্কুল কলেজবিলাকৰ নাই গভৰ্ণমেণ্ট অফিচবিলাকৰ নাই হোটেল নাই ৰেষ্টুৰেণ্ট নাই বাৰৰ নাই কাৰো নাই এইটো সৰু ল'ৰা ছোৱালীবিলাকে আজি যদি কিবা এটা ঘটনা ঘটি যায় স্কুল খোলা অৱস্থাত যদি কিবা এটা ঘটনা ঘটি যায় কিমান ডেমেজ হ'ব কাৰণ ডিজাস্টাৰ মেনেজমেণ্টটো এটা এনেকুৱা বস্তু অথৰিটি এটা তেওঁলোকে সকলো বস্তুবিলাক চাব লাগে নিয়মতে গুৱাহাটী মহানগৰীৰ 131খন স্কুলৰ নাই NOC 44খন হোটেল বাৰৰ নাই দুৰ্যোগ ব্যৱস্থাপনাৰ ব্যৱস্থা বুধবাৰে 5.4 ৰিক্টাৰ স্কেলত অহা ভূমিকম্পৰ পিছত খড়গপুৰ IITয়ে গৱেষণা কৰি আন এক ভয়ংকৰ তথ্য লাভ কৰিছে অতি শীঘ্ৰে 9.2 ৰিক্টাৰ স্কেলত ভূমিকম্প হোৱাৰ আশংকা যদিহে এই তথ্য সত্য হয় তেন্তে নেপালতকৈ ভয়ংকৰ হ'ব অসমৰ পৰিস্থিতি ভিডিঅ' জাৰ্নেলিষ্ট কংকন বৰদলৈৰ সৈতে বিনয় কলিতা প্ৰাগ নিউজ